কচোৱাত নগাঁও জিলাৰ আমচুৰ সম্বৰ্ধা অনুষ্ঠান মঙলবাৰে নগাঁও জিলাৰ কচোৱাত সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ নগাঁও জিলা সমিতিৰ উদ্যোগত কচোৱা লং জাম্প আৰু চানখোলা আঞ্চলিক সহযোগত সদ্যঘোষিত অসম উচ্চ আৰু উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা ছয় শতাধিক ছাত্ৰ ছাত্ৰীক উৎসাহ আৰু প্ৰেৰণা দিয়াৰ বাবে এক সম্বৰ্ধা অনুষ্ঠান অনুষ্ঠিত হয় নগাঁও জিলাৰ আমচুৰ সভাপতি আব্দুল নুৰৰ সভাপতিত অনুষ্ঠিত সম্বৰ্ধনা সভাখনত আমচুৰ ৰাজ্যিক আৰু জিলা পৰ্যায়ৰ বহুকেইজন নেতা উপস্থিত থাকি ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জ্ঞাপন কৰাৰ লগতে কৃতিত্ব অৰ্জন কৰা ছাত্ৰ ছাত্ৰীসকলৰ আদৰ্শৰে আগবাঢ়ি যাবৰ বাবে আহান কৰে উক্ত সভাত উপস্থিত থাকে আমচুৰ কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক মিন্নাত ইছলাম উপ সভাপতি মুছাৰফ হুছেইন কবিৰ নগাঁও জিলা আমচুৰ সাধাৰণ সম্পাদক আশ্ৰাফুল হুছেইন কোচোৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ হবিবুৰ ৰহমান কোচোৱাও জুনিয়ৰ কলেজৰ অধ্যক্ষ আবুল হাছান জনস্বাস্থ্য কাৰিকৰী বিভাগ কাৰ্যবাহী অভিযন্তা গগন তালুকদাৰ কঠিয়াতলী শিক্ষা খণ্ডৰ চি আৰ চি চি মতিউৰ ৰহমান হবিবুৰ ৰহমান আব্দুল কালাম সমাজকৰ্মী জহুৰ আলী লুটুমাৰীপাৰ হাইস্কুলৰ প্ৰধান শিক্ষক বকুল নাথ হোজাই জিলা আমচুৰ উপদেষ্টা মনোৱাৰ হুছেইন মৰিগাঁও জিলা আমচুৰ উপদেষ্টা জহিউল ইছলামৰ লগতে চানখোলা আঞ্চলিকৰ সভাপতি সম্পাদককে ধৰি কচুৱা লং জাম্প আৰু চানখুলিৰ সদস্যবৃন্দ উপস্থিত থাকে আজি আমচুৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে জিলা সমিতিৰ উদ্যোগত কচুৱা লং জাপ চানখোলা আঞ্চলিক সমিতিসমূহৰ সহযোগত আজি বৃহত্তৰ কচুৱা অঞ্চলৰ বিভিন্ন শিক্ষানুষ্ঠানসমূহৰ পৰা যিসকল কীৰ্তিমান ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী সফলতাৰে উত্তীৰ্ণ হৈছিল তেওঁলোকক আজি আনুষ্ঠানিকভাৱে ৰাজহুৱাভাৱে তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে আমচুৰ এটি ব্যতিক্ৰমী এটি পদক্ষেপ আছিল শৈক্ষিক যি জাগৰণ অনাৰ উদ্দেশ্যে যে ঘৰে ঘৰে শিক্ষা তেতিয়াহে ৰক্ষা আৰু সেই যাত্ৰাৰ অংশস্বৰূপে আজি এই বৃহত্তৰ অঞ্চল জুৰি যিসকল কেইটিমান ছাত্ৰ ছাত্ৰী তেওঁলোকক সম্বৰ্ধনা জ্ঞাপন তথা উৎসাহ প্ৰেৰণা যোগোৱাৰ উদ্দেশ্যে এই অনুষ্ঠান গতিকে আজি দেখিছোঁ কচুৱা আঞ্চলিক সমিতি লং জাম্প আৰু চানখোলা আঞ্চলিক সমিতিয়ে এক ব্যটিক্ৰমে পদক্ষেপ গ্ৰহণ কৰিছে খুব উৎসাহ উদ্দীপনা তেওঁলোকে এই আনন্দ দায়ক এক পৰিৱেশৰ মাজত আজি এই সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হৈছে এই অনুষ্ঠানৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে আজি আমচুৰ নগাঁও জিলা সমিতিৰ ফালৰ পৰা যিসকল তেওঁলোকে মানপত্ৰ তথা অসমীয়া স্বাভিমান ফুলাম গামোচা পায় তেওঁলোক যথেষ্ট উৎফুল্লিত হৈছে যথেষ্ট আনন্দিত হৈছে তেওঁলোকে লগত আমি মত বিনিময় কৰোঁতে গম পাইছোঁ তেওঁলোকে নিজৰ লক্ষ্যস্থানত উপনীত হোৱাৰ কাৰণে সম্পূৰ্ণ সংকল্পবদ্ধ আৰু এই বৃহত্তৰ অঞ্চলক তেওঁলোকে গোটেই অসম গোটেই ভাৰতত চিনাকি কৰাই দিয়াৰ কাৰণে তেওঁলোক সংকল্পবদ্ধ গতিকে আমি কৈছোঁ যে এই ছাত্ৰ ছাত্ৰীসকল আগুৱাই যাব লাগে আমি ৰাইজকো আহ্বান জনাইছোঁ যে বৃহত্তৰ অঞ্চল তথা জিলাখনক গোটেই অসমৰ আগত বা অসমখনক গোটেই ভাৰতৰ আগত ভাৰত ভাৰতৰ গোটেই পৃথিৱীৰ আগত চিনাকি কৰাই দিয়াৰ কাৰণে আজি যি ছশগৰাকী ছাত্ৰ ছাত্ৰী আছে বা আমাৰ যিসকল ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকৰ লগত আমি সদায় সহযোগিতা থাকিব লাগিব আমচু এটি ছাত্ৰ সংগঠন হিচাপে আমি ছাত্ৰ ছাত্ৰীসকলক সদায় আছোঁ ছাত্ৰ ছাত্ৰীসকলৰ উত্তৰণৰ কাৰণে আমি সদায় বদ্ধপৰিকৰ আমি এনেকুৱা পদক্ষেপ তথা এনেকুৱা কাৰ্যপন্থা আমি সদায় লৈয়ে থাকিম আমি ৰাইজকো আহ্বান জনাইছোঁ সংবাদ মাধ্যমকো আহ্বান জনাইছোঁ বিভিন্ন পক্ষক আহ্বান জনাইছোঁ যে ছাত্ৰ ছাত্ৰীসকলক আগুৱাই লৈ গৈ যাতে আমি তেওঁলোকৰ লক্ষ্যত উপনীত হোৱাৰ কাৰণে আমি সহায়ৰ হাত আগবঢ়াওঁ তাৰ কাৰণে আমি অনুৰোধ জনাইছো কচোৱাৰ পৰা গুলজাৰ হুছেইনৰ ৰিপৰ্ট অসম আদিত্য